অলপমান তুলসী পাত লৈছোঁ দেই আজি তুলসী পাত অলপ ছিঙি আছোঁ তুলসী পাতৰ অলপ কাম আছে মোৰ সেইকাৰণে অকণমান তুলসী পাত ছিঙি আছোঁ দেখিছে কি ধুনীয়া জোপোহা আহিছে তুলসী গছডাল আৰু অকণমান আপোনালোকক মই অকণমান সন্মুখৰ পৰা দেখুৱাই দিবলৈ চেষ্টা কৰিছোঁ ইয়াত দেখিছে তুলসী পাত বৰ ধুনীয়া এইখিনি তুলসী পাত ছিঙি আছোঁ আৰু অলপ ডিঙিটো সুৰাই থাকে এইকাৰণে অলপমান তুলসী গছৰ পাত লৈ আদা অকণমান লৈ অলপ এটা দৰৱ বনাই পেলাই খাই থাকিব লাগিব এইকাৰণে অলপ তুলসী পাত ছিঙি আছোঁ দেই বৰ ধুনীয়া ডাঙৰ তুলসী পাতখিনিহে বিচাৰি লৈ আছোঁ সৰুখিনি মনতে নপৰে কিবা ছিঙিবলৈ মন নাযায় তুলসী পাত ছিঙা হ'ল আৰু তুলসী পাত ছিঙি লৈছোঁ দেখিছে আপোনালোকে ধুনীয়া তুলসী পাতখিনি মোটামুটি হৈছে তুলসী পাত হ'ব আৰু নালাগে আৰু এয়া আমাৰ ঘৰৰ জলফাই কেইটামান তলত পৰিছে তাকে বুটলিব আহিছোঁ ৰ'ব সেই জলফাই এয়া তলত পৰিছে জলফাইকেইটা আৰু জলফাইখিনি খাব লাগিব আৰু এইডাল দেখিছে আমাৰ কৰ্দৈ গছ ইমান অকণমানি গছডাল সৰু গছডাল দেখিছে কেনে অকণমানি আপোনালোকৰ সন্মুখৰ পৰা দেখুৱাই আছোঁ এয়া দেখিছে গোটেই সৰু গছডাল বেছি ডাঙৰ নহয় কৰ্দৈ লাগিছে দেখিছে নি কিমান কৰ্দৈ আছে এইবিলাক দেখিছে খাইছোঁ বোলে ডাঙৰ হৈছে কৰ্দৈবিলাক খাব পৰা হৈছে খাইছোঁ মিঠা বৰ মিঠা কৰ্দৈ কেঁচাও মিঠা ধুনীয়াকৈ লাগিছে সুন্দৰ গছ এইডাল দেখিছে নাই ইমান ধুনীয়া দেখিছে কালাৰ হৈছে যেতিয়া অলপ খাব পাৰি কৰ্দৈ দেখিছে কৰ্দৈ কি ধুনীয়া কৰ্দৈ এইবিলাক ডাঙৰ হৈছে যথেষ্ট ডাঙৰ হৈছে খাব পাৰি এইবিলাক মিঠা তামাম মিঠা খাই দেখুৱাই দিম নেকি চাফাই আছে বাৰু আমাৰ ঘৰৰে এইবিলাক চাফা নকৰিলেও হ'ব এনেকৈ ধৰি তামাম মিঠা তামাম মিঠা কৰ্দৈ কৰ্দৈ খাইছোঁ কৰ্দৈ খাইছোঁ তামাম মিঠা কাপোৰ তামাম মিঠা খালোঁ মজা চাইডটো কাটি পেলাব লাগে আচলতে নাখায় সেইটো কাৰণে মই কাটি পেলাই দিছোঁ মুখেৰে খালোঁ তামাম মিঠা অলপ টেঙা ভাৱটো আছে অকণমান কিন্তু বেছি মিঠাই মজা লাগিল খাই